बागान में मामा की कोरी ऐसा की साफा कोरी ऐसा तुम्ही साफा कोरी ऐसा मिसोलिया साफा कोरी ऐसे भिनिया और निजर नाम निजर तारीफ लो ऐसा माय वन तुमको मना किया है ना बोथी मत पकड़ो रख दो रखो हाँ भिनिया इसलिए गॉस करती है सारू मैं भिनी खेल कोरी ऐसो ए दांडा ब्लैक मने ए खोरी ब्लैक तानूते बहुबली गांसा भी पला इब्लैक काम कोरी बना लगे माँ जी गॉम पाई गुलो क्योंकि ने मुझे गुट्टे गाब ब्लैक बगाय से इनको लगे से पोरुआ बगाय से पूरा गॉसो बा पोरुआ ब्लैक सब मौत तलत साये से मुख मेली पला गुट्टे पोरुआ मूल गाते पोरी से गाइस मुख भिनी है जाबो नहीं दिया बहुत बदमाश भिनी आम पारी बोले आज भिनी आम पारी बो आज हमार आम हो हमार घर भिनी आम पारी बो सर पोरुआ किनिका मुख कामुरी से ए पोरुआ लगत मैं बदला लम চাওক কেনেকা পৰিছে সব মোৰ গাঁও ওপৰতে পৰিব মই যদি আকৌ মুখ মেলি পেলাই তলত ৰখি থাকোঁ সেইটো কাৰণে বাবা ৰে তলত পিছফালে থাকিলে হ'ল অকণমান মই ৰখি আছোঁ তলত আম পুতলি বোলে এইটোৱে মোৰ কাম আৰু বাকী মই ইয়াতকৈ বেছি কৰিব নোৱাৰোঁ চৰি গাইজ ৰুবি চেচা আহিছা মোক এইবিলাক দিব কাৰণে মই ইয়াতে বুটলি মিটা গোটেই আম ৰুবি চেচা আপুনি নাহে আহক নামাজ পঢ়াৰ কাৰণে আপোনাক যাব নিদিয়ে চাইছে এনেকুৱা আৰু নানা আহিছে মোৰ লগত কথা পাতিব কাৰণে মই হলো বুঢ়ী এই ঘৰৰ সেইটো কাৰণে নানাই মোৰ লগত কথা পাতি বিৰাট ভাল পায় নমা বহুতখিনি আম হৈ গৈছে সেইটো কাৰণে ভাবিছোঁ আৰু নাপাৰোঁ কিয় বলতে মাইবান হা ভিনিয়ে কৈছে আৰু বেছি নাপাৰে বোলে ভিনিয়ে মাইবান হাত চে মাত পাকৰো উস্কা ৰাস লাগ জানে সে ফিৰ খৰাব হ'গা সে আমি হাপে ৰাখো ঠিকে হেল্প কৰো মাকা সবকে হেল্প কৰিব দিছোঁ নিজে এটাও বুটলাই নাই তেওঁলোকে মাইবান চোট লাগ গিয়া কিয়া মই আম লৈ গৈ পেলাই মাইবানৰ হাততহে মাৰিছো নেই লাগা আচ্ছা আ বাছুৱা কিয় কৰি ৰা তুম ডাণ্ডা উঠা ৰা ডাণ্ডা মাত উঠাও ডাণ্ডা নিচে ৰাখ দো চোৰ কো ডাণ্ডা সে লাঠি মাৰেগা ৱাহ কি কথা কৈছা তুমি মাইবান মাইবান মই ৰুবি চেচা গুটেই কিটা ভিনি আমি গুটেই কিটা মিলি ইমানখিনি আম বুটলিলো আজি অ এইবিলা কোনে বুটলিছে মাইবানি মৌসুমী কিছনে ৰাখা ইয়াপে পাগল এয়া গুটেই কিটি আম আমাৰ চিঙা হৈ গ'ল গছ পৰা আমি একদম পুৰা ফুটলিলোঁ বহুত আম হৈ গৈছে এক বছৰ চাগে আমি খাব পাৰিম আৰু এতিয়া এই আমটো লৈ গৈ পেলাই আমি পাকাত ৰাখি দিম আৰু তাৰপিছত পকি যাব অ চৰি মায়ে শিকাই দিছে গাপ দিম ভুল হৈ গ'ল ইমান গালা এয়া গোটেই বাচন মই ধুই দিছোঁ আৰু মায়ে এতিয়া সজাই সজাই দি আছে আজি এয়া খানা মই বনাইছোঁ লাঞ্চ আৰু লাঞ্চত মই এয়া আপোনাৰ লাউ আগ দি পেলাই আলু ভাজি বনাইছোঁ এইফালে আপোনাৰ দেখাই দিয়া মা গুড ভেন্দি ভাজি বনাইছোঁ দালি বনাইছোঁ আৰু ভাত আৰু এইফালে অকণমান গুচ ৰাতি কাৰণে বনাই আছোঁ ন মা কেনেকুৱা হৈছে খাই ভাল লাগিছে হা কিয় পাগত কেলৈ কণ্টেণ্ট কি বনাবা আঙুলি পিঠা বনাবা অ মই গম পালোঁ দিয়া মই শুই যাওঁ শুই শুই যোৱাই ঠিক হ'ব এই কণ্টেণ্টৰ বাহানাত মই এতিয়া শুব আহিছোঁ মই আম পাৰি আহিছোঁ মোক ইমান ভাগৰ লাগি আছে আৰু এতিয়া মোক তিয়াই কাম কৰাব আকৌ না মই নাযাওঁ না আম্মা কি বনাই আছা তুমি আজি মই মুৰব্বা বনাই আছোঁ কোমোৰা বা হৈয়ে গ'ল দেখোন গাইজ আপোনালোক ক'ব আপোনালোকতো ঘৰত বনাই নেকি এনেকৈ কোমোৰা দি কেনে মুৰব্বা আজি বহুত দিনৰ বহুত বছৰ হ'ল নেকি মা তুমি বনোৱা এইটো গাইজ আমাৰ বাৰীত বহুত ডাঙৰে কোমোৰা লাগিছিলে তে সেইটো পাৰা অলপমানটো চব্জি বনি গ'ল আৰু অলপমানো কোমোৰা হেৰি মুৰব্বা বনি গ'ল হা কিন্তু পাপাটো ডায়েবেটিছ কেনেকৈ দিবা তোমাৰ ডায়েবেটিছ অঁ আচ্ছা বেছিভাগটো ময়ে খাম চাগে হয়নে নাই আৰু আজিতো সনম্বা নাই মই ব্লগ কৰি আছোঁ গাইজ সনম্বা শুই আছে ঠিক আছে আমাৰ যোনজন ব্লগাৰ হয় চেনেলৰ তেখেতে পুৰা মিছ কৰিলে মই ভাবিলোঁ কি এইটো বহুত ধুনীয়া এটা হয় চাগে মই আপোনালোকক দেখাব খুজিছোঁ এইটো বস্তু কি কেনেকৈ মুৰব্বা বনাই আছে মায়ে কোমোৰা দি কেনে তে সেয়া আপোনালোকক দেখালোঁ পাঘৰত পাঘৰত সোমাই পেলাই মায়ে আঙুলি পিঠা বনাইছে এয়া আৰু মই কি কৰি আছিলো
ভুই গলা তুমি নুঠিলা ওহো চাউলি পিঠা খাবো না পালা খাবো না পালে কো নাই বারো কিন্তু মই ইমানে টায়ার্ড হৈ গলো এটা খুৱাই খাই লব মই ইমানে টায়ার্ড হৈ গৈছিলো গাইস আম সাম পাৰি পালা বাৰিত আৰু খৰিও পুতলি আছিল কিমান খৰি পুতলি পালা দিলো তোমা কিমান খৰি যদি বেছি নহয় না ভাই কি কৰিব পাইলো কছন আমি বিল্ডিং বনাব পাইলো এক বিঘা মাটি বলে ভাই লৈ গলে টুপনি ইমানে লালকাল হৈ গলো কি মানে মই যাম বুলি মোবাইলটো হাততে থাকি কি মই ভিডিও কৰিম ভুই গলো ভাইটিয়ে সব জানে কুকিং সুকিং সব জানে দরকার পড়লে সব বনায় বৰ ভাল পায় আপোনালোকৰ কমেণ্টবিলাক পঢ়িলে আপোনালোকে হেৰি কমেণ্ট কৰে তাৰ তাৰিফ কৰে সেইবিলাক পঢ়িবই ডিজি মোৰ কথা এনেকুৱা কৈছে ডিজি মোৰ কথা এনেকুৱা কৈছে ভাল লাগিব গাইজ হয় না ই থাকে আচ্ছা খাই পেলাই কোৱা মা এফালে ৰখি আছে অ বহুত বঢ়িয়া লাগিছে মা ইমান ধুনীয়া লাগিছে তুমি বনাইছা লাগাই নাই তুমি বনাইছা ইমান ধুনীয়া হৈছে একদম কিয়া কৰ ৰা পানি খেল ৰা হে গন্নে কা রস কিসকো খিলায়েগা গন্নে কা রস খিলায়েগা খিলায়েগা নেই পিলায়েগা পিলায়েগা আচ্ছা পিলায়েগা কিসকো পিলায়েগা গন্নে কা রস আদমি লোগো পিলায়েগা আদমি লোগো পিলায়েগা আচ্ছা পাতা আচ্ছা ফোনে আগতে ডিমান্ড কৰি ললে কি মোক মুৰুব্বা লাগে মোক কানে এক্সট্ৰা কৈ থৈ দিবা আৰু একদম বহুত বেছি ডিলিশিয়াস হৈছে বহুত বেছি টেষ্টি হৈছে মা একদম তোমাৰ নিচিনা মাশাআল্লাহ ভাই খাইছে সেন নাইটো ভনে ভাবি আছে কি ভনে কেনে খাই খাই আছে খাই আছে ভনে ভাবি আছে কি ভনে কেনে খাই এটো দি দিও ভনে না পাই তো কাল জয়া কালি ইমান কিনি আছে হ্যাঁ আছে হ্যাঁ আজি গানা আগতে লৈ আছে ও ঠিকে কৈছে কোন বাকি মুক নালা পাৰো ফ্রেন্ডস ঠিকে আছে দিয়া পাপাৰ কাৰণে বনাইছা পাপাৰ আৰু বেমাৰ পৰাই দিয়া তুমি বিনা চেনীৰ মুৰব্বা দিলা হয় পাপা বিনা চেনী মুৰব্বা নহয় নহয় সৰি গাইজ গুড় পানী দি কেনে বনাব পাৰে গুড় পানী দি পেলাই বনাব পাৰে বোলে খাই দিয়া মায়ে দি আছে খুৱাই আছে এনেকুৱা কৰিছে দুই পিচ খাই দিলে পাপায়ে দুই পিচ খালে আল্লাহ নাই কোনো বস্তুটো তেনেকে নাখায় দুই পিচ খাই পেলাই কৈছে খুব ভাল লাগিছে এক পিচ খাই কৈছে ভাল লাগিছে আৰু এক পিচ বিচাৰিছে দুই পিচ এখন খাই দিয়া কিন্তু হেৰি কম দিবা আম কি চটনি বালি জুস বনায়া থ্যাংক ইউ মাই ওয়ান পি লেগা হ্যাঁ এয়া চাওক মোক কি ভাইয়ে কিহৰ কামত ফচাই দিলে বা মোবাইল চাই আছিলোঁ অকণ ভিডিঅ' চিডিঅ' চাই আছিলোঁ ইয়াত বহি আছিলোঁ আৰামত ফেন চেন চলাই পেলাই সি আহিছে এইফালে কৈছে দুটা আম কাটি দিয়াচোন মায়ে মানুহৰ কাৰণে মই কি একচন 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 মই এতিয়া নটিছ কৈছোঁ আৰু আম ক'ৰপৰা ওলালে মায়ে আকৌ আৰু সেইটোৱেতো কৈ আছোঁ চাওক ডিজে কেনেকৈ আম কাটি আছে এতিয়া মোৰ কাৰণে এই গোটেইখিনি মই খাম এতিয়া গোটেইখিনি মই এতিয়া খাই দিম গাইজ দিয়া দিয়া তুমি যে এনেকা বহি আছা পেকিং নকৰা কালি যাবলে নাই তুমি কাপোৰ জাপি দিম কৈছিলা না মই জাপি দিম তুমি এ কাপোৰ উলাই থৈছা কোনটো বেগত লাগে হেতুটো কৈ দিয়া এতিয়া সিবিবাই জানিব কোনটো বেগ তুমি হেৰি কৰা মোৰ কাপোৰ উলাই দিয়া মই পাকো তোমাক খালি হটস্পট লাগে না তুমি মোৰ জীৱনটো লৈ লও বাবা হটস্পট নিবিচাৰিবা হটস্পট বিচাৰোতে বিচাৰোতে মোৰ নেট শেষ হৈ গৈছে জানা মাইৱান নানি কা পেকিং কৰনা হেনা আপকো নিন্দ আ ৰে আপ সো যাও নি তো নেই চহেগা অঁ তই এইফালে বহি বহি খাই থাক আৰু সেইফালে মায়ে সুধি আছে কাপোৰ পেক কৰিব লাগে যে কোনটো বেগত পেক কৰিম তিনিটাও লৈ যাব লাগিব তই কেতিয়া আহিবি আকৌ ঘূৰি পালা
বহুত এক্সট্রা কাম করা তুমি মা তুমি অকমান চাই দিয়া কাপড় বিলা ঠিক আছে কোনটো কোনটো লৈ যাব লাগে মাইবান মুয়া উঠিলো আৰু এতিয়া জল জলদি নাস্তা বনাও মানে ব্ৰেকফাষ্ট বনাও সবৰ কাৰণে কিয় কাৰণে আজি অলপ জলদি উঠা হল মা আৰু সিমিবা মৰাণ যাব আৰু সেইটো কাৰণে জলদি জলদি উঠাই দিছে মা ইমান এক্সাইটেড নে তুমি মৰাণ যাবলৈ মোক এৰি থৈ পেলা শুনা কিয় হোৱা নাই কিয় গোটেই ৰাতি তাকে চিন্তা কৰি আছো তোমালোকক সকলোৱে এৰি থৈ যাম সিম্বাহঁতে উঠা নাইকিয়া হেঁতে উঠিলে আকৌ হেঁতৰ কাৰণে বনাম আমাৰ তিনিটাৰ কাৰণে বনাই আমি খাই লৈছো এয়া ভাই এতিয়া নাস্তা লৈ গল ভাই হেঁতৰ উঠিলে আৰু ভিডিঅ' চক্কৰত চাওক মোৰ পৰঠাই জ্বলি গ'ল কি হ'ব ভাই গুড মৰ্ণিং গাইজ মই অলপ ভিডিঅ' চাইছা খোৱা অভ্যাস আছে সেইকাৰণে মই খোৱা টাইমত অলপমান খোৱা টাইমত ভিডিঅ' চাব নাপায় তুমি নাজানা গাইজ মই এতিয়ালৈকে মাইৱানৰ গুড মৰ্ণিঙে হোৱা নাইকিয়া মাইৱান লাডো গুড মৰ্ণিং মাৰ এয়া বেগ ৰেডি হৈ গ'ল গাইজ মই নমাই আছো ট্ৰলিটো নমালি ট্ৰলিটো নমালো এতিয়া ইয়াত গোটেই আমকেইটা লৈ যাব চিমিবাই কাৰ কাৰণে জানে নে নিজৰ পতিদেৱ হয়নে নাই চিম্বা নহয় মোৰ বেটাৰ কাৰণে বেটাৰ কাৰণে এই বেগত এতিয়া গোটেই আম ভৰাব দিছে এইয়া চ' মেনি আম চ' মেনি মেংগোজ আৰু এইটো কি লাঠি ওলাই গ'ল বাছ আৰু পেকিং ডান মাইবন কিমান পাৱাৰফুল ল'ৰা হয় এতিয়া সেই ট্ৰলিটো আনি দিব মোক হেল্প কৰি দিব জল্দি লাও জল্দি লাও ইধৰ আও বাই বাই মামা বাই বাই চিমিবা আল্লাহ হাফিজ মাইবনটো দৌৰি আহিছে গাড়ী আহি পাই গ'ল মাইবন আমাৰ হাত পাকৰ হাঁ চলো বাই চিমিবা বাই বাই মা লাভ ইউ বাই মামা চলা গিয়া দুখ লাগ রা বহুত ওহো কিসকে লিয়ে জাদা দুখ লাগ রা নানি কে লিয়ে ইয়া মা কে লিয়ে নানি আর মা দেখি বহুত দুখ লাগ রা বলে ভাই গুসি গল মা হেতে গুসি গল মা হত যাওয়ার পিছত মই লাগি গলো কামত রুম সাফা কইব কেন আর মাই বন্ধু এফলে এবাৰ এফালে বহে এবাৰ সেইফালে বহে এনেকুৱা বদমাছিয়ে কৰি আছে আৰু মাইৱানে বিৰাট মিছ কৰি আছে হয় না মাইৱান বিধান চেহেৰা দেখাওঁ ভাই ক'ত গৈ আছা গাইজ মাইবান্দৰ মা আৰু নানী গুচি গ'ল মৰাণ এতিয়া তাক অলপমান মনটো ভাল হ'বৰ কাৰণে লৈ যাওঁ দোকানত কিবা কিবি খুৱাই লৈ আনো আৰু মা নাইকিয়া মিছ কৰা ষ্টাৰ্টে ষ্টাৰ্ট কৰিলো মই বি মিছ কৰিছো অ মোৰ জান লাহে লাহে শিকি যাব লাহে লাহে অসমীয়াত কা অসমীয়াটো পুৰা বুজি পায় মাৰণে পুৰা বুজি পায় আৰু ইণ্টাৰেক্ট কৰে আমাৰ মা আচ্ছা মোৰ মা ভাল হয় স্কুটিত বহি গ'ল গৰম পৰিছে ই গোৱা যাব মিনুবাই মাৰ মানে একদম ভৰপূৰ ৰূপ লৈ লৈছে এইফালে ভাত ৰেডি কৰি থৈছে আৰু এইফালে চব ভাজি তৰকাৰী দালি এইবিলাক ভাজি তৰকাৰী নাই কি আজি ভৰ্তা চৰ্তা চব ৰেডি কৰি থৈছে হা আপোনাক গিফ্ট কিয় গিফ্ট কন চা মা বতা কে গিয়া থা হে মা কা নাম নি লেতা গন্দা বাত হে क्या गिफ्ट हमको कुछ बोल के नहीं गया है अच्छा आपका गिफ्ट ये है आ जाओ आ जाओ आ जाओ ये रहा आपका गिफ्ट
অকমান পেট পূজা কৰি লওঁ সবকে খাবলে আছে তে হেতু কানে মই খাই লওঁ আৰু আপোনালোকক মোৰ থালিটো দেখাই দি আছো এয়া মোৰ থালি ভৰ্তা ভাজি সব লৈ পেলাই মই খাই আছো আৰু মাই বন্দে অকমান অকমান আলু ভাজি মাৰি আছে এফালে ভাই কানে আৰু ভাই এটা লগৰ আহিছে তাৰ কানে মই আণ্ডা ফ্ৰাই কৰি আছো এয়া হেতু খানা ৰেডি কৰি দিলোঁ ভাল লাগিছে গাইজ আজি মই আকৌ গামলা খাইছো পাপু ভাল লাগিছে লাল চাই আর কেক খায়গা মা নাই যে ভাল লাগিছে ঘরটো খালি খালি লাগ রা না ভাই পাপা এটা চকু বন্ধ হয়ে গেছে দেখো খুলি দো হা না খুলি দো পাপা তো দুটা চকু খুলি গেল আচ্ছা সাববাস এ হে কি করলে ৰাতি 12টা বাজিল হি আৰু পোৱালি ইটালে হোৱাই নাই মানে অকণমান আমি গালি চালি দিব পৰা নাই সেইকাৰণে প্ৰথম দিন মাক আৰু নানীয়েকৰ দিনা সেইটো কাৰণে মায়ে মোক একদম ষ্ট্ৰিক্টলি মানা কৰিছে মায়ে বোলে একদম গালি চালি নিদিবি কিন্তু মই কিন্তু ধুই দিওঁ গাইজ দুটাকে দেখাইছে এই সবকে খুশ ৰাখিব খোজে কি সব এইটো বহুত এটা ভাল মেচিউৰিটি হয় এইটো কিন্তু গাইজ আমি ভিডিঅ'টো এটা সমাপ্ত কৰি আছো গুড নাইট গাইজ আল্লাহ হাফিজ আসসালামু আলাইকুম বাই বাই আল্লাহ হাফিজ বলো আল্লাহ জি আল্লাহ হাফিজ আল্লাহ হাফিজ বাই বাই চমক চমক তেরি মৌজু মৌজুলি বলো